এইকেইদিন যদি আপুনি বজাৰলৈ গৈছে, আপুনি নিশ্চয় দেখিছে ৰাস্তা ঘাটে সকলো মানুহে কৰোণাৰ আতংকত সম্পূৰ্ণৰূপে মাস্ক পৰিধান কৰি ঘূৰি ফুৰিছে। কিন্তু প্ৰয়োজনত একচুৱেলি প্ৰয়োজনীয়তা কিমান আছে মাস্ক পৰিধান কৰাৰ, এই সংক্ৰান্তৰ এটা মেজ আলোচনা কৰিবলৈ লৈছোঁ। তাৰ আগতে মই আপোনাক এখনৰ মাস্ক দেখাব খুজিছোঁ। এইখন এখন জেনেৰেল মাস্ক, এইখন আপুনি যিকোনো জেনেৰেল ষ্ট'ৰতে পাই যাব। এইখন সাধাৰণতে আমি ধূলি মাকতিৰ পৰা হাত সাৰাৰ কাৰণে পৰিধান কৰোঁ। এইখন এখন ট্ৰিপল লেয়াৰ মাস্ক, ইয়াতে তিনিটা লেয়াৰ আছে। এইখন আপুনি একচুৱেলি যিকোনো ফাৰ্মাচীতে পাই যাব। এইখন সাধাৰণতে স্বাস্থ্যকৰ্মীসকলে ব্যৱহাৰ কৰে। এইখন তিনিটা লেয়াৰ আছে কাৰণে ইয়াত ট্ৰিপল লেয়াৰ বুলি কোৱা হয়। সাধাৰণতে এইখন আমি ৰোগ প্ৰতিৰোধ সংক্ৰমিত বীজাণুৰ পৰা প্ৰতিৰক্ষা কৰাৰ হেৰি কৰাৰ কাৰণে এইখন ব্যৱহাৰ কৰোঁ। আৰু এইখন হ'ল আপোনাৰ N95 মাস্ক, যিখন সাধাৰণতে আইচলেটেড ৱাৰ্ডত যিবোৰ সংক্ৰমিত ৰোগী থাকে তাক তেখেতসকলক পৰিচৰ্যা কৰা ব্যক্তিসকলে পৰিধান কৰে, স্বাস্থ্যকৰ্মীসকলে পৰিধান কৰে। আচলতে নৰ্মেলি কমনলি এইখন মাস্ক একচুৱেলি আমি জেনেৰেলি ব্যৱহাৰ কৰিব লাগে। কিন্তু যদিহে আমি প্ৰপাৰলি ব্যৱহাৰ নকৰোঁ, তেতিয়াহ'লে আমি 1 মিটাৰ দূৰত্ব বজাই ৰাখি যিটো বৰ্তমান অসম চৰকাৰে বা ভাৰত চৰকাৰে কৈ আছে সেইটো ফলো কৰিব পাৰিলে যথেষ্ট। আৰু একচুৱেলি এই মাস্কখন ইয়াতে যদি চাই আপোনালোকে পটি এটা আছে। প্ৰথমতে মাস্ক পিন্ধাৰ আগতে আমি সদায় ষ্টেৰাইল মাস্কে পিন্ধিব লাগে। এখন মাস্ক বাৰে বাৰে যদি ইউজ কৰি থাকোঁ তেতিয়াহ'লে আপুনি চাওক মাস্কখনৰ ইয়াতে বীজাণুবোৰ লাগিব। সেইখন মাস্ক আমি নতুনকৈ আৰু হাতেৰে যদি চুওঁ আল্টিমেটলি সি আমাক লাভতকৈ লোকচানে ক্ষতিহে বেছি কৰিব। সেইকাৰণে আমি সদায় ষ্টেৰাইল মাস্ক ইউজ কৰিম। যিহেতু আমি ষ্টেৰাইল মাস্ক ইউজ কৰিম তাৰ আগতে আমি মাস্কখন পিন্ধাৰ আগতে আমি হাতখন ধুই ল'ব লাগিব। হাত ধোৱাৰ প্ৰক্ৰিয়া অলৰেডি মই মোৰ আগৰ ভিডিঅ'টোত কৈছোঁৱেই আপোনালোকক। এতিয়া মাস্কখন কেনেকৈ পৰিধান কৰোঁ? এই মাস্কখন আপুনি যদি চাই ওপৰৰ ফালে এটা পটি টাইপৰ এটা আছে, এই পটিটোৰ ওপৰত থাকিব নাকৰ ওপৰত আৰু বাকী পাৰ্টটো তলত থাকিব। তাৰপিছত এই পটিটো অলপ ভাঁজ লগাই দিব লাগিব। আপুনি ভাঁজ লগাই দি আপুনি নিশাহটো এৰি দি চাব। যদিহে আপোনাৰ এই চাইডে বা ওপৰে বা তলত কোনোবা চাইডে যদি বতাহটো লিক হৈছে তেতিয়াহ'লে গম পাব যে আপোনাৰ মাস্কটো পিন্ধাত হোৱা নাই বা আপোনাৰ তাত মাস্কটো ফিট হোৱা নাই। তেতিয়াহ'লে এইটো মাস্ক পিন্ধা নিপিন্ধা আপোনাৰ কাৰণে সমানেই হ'ব। আৰু যদিহে ফিট হৈছে তেতিয়াহ'লে আপুনি মাস্কখন পিন্ধাৰ পিছত যেতিয়ালৈ আপুনি মাস্কখন টাচ নকৰে, টাচ কৰিব নোৱাৰে আপুনি কেতিয়াও, যেতিয়ালৈ আপুনি নুখোলে আৰু কিবা কাৰণত যদি আপুনি এনেকুৱা কৰিছে বা খুলিব লগা হৈছে তেতিয়াহ'লে সেইখন আৰু দুনাই ব্যৱহাৰ কৰিব নোৱাৰিব। মাস্কখন ব্যৱহাৰ কৰা যেতিয়া পেলাব কেনেকৈ? মাস্কখন আপুনি এটা চফুটত গা ঠান্দি তাত জ্বলাই পেলাব লাগে। নহ'লে আপুনি য'তে ত'তে পেলাই ইয়াত লাগি থকা বীজাণুবোৰে ডেফিনেটলি অন্য লগত আকৌ সংক্ৰমিত কৰিব। আমি মাস্ক ব্যৱহাৰ কৰাতকৈ যদি যিসকল মানুহ আচলতে ভুগি আছে কাহ চৰ্দি বা এনেকুৱা, আমি পৰিধান কৰাতকৈ যিজন ভুগি আছে তেখেতে যদি পৰিধান কৰে তেতিয়া সেই মানুহজনৰ লগতে সেই মানুহজনৰ ওচৰত যিখিনি মানুহ যাব সেই মানুহজনেও সুৰক্ষিত হৈ থাকিব পাৰিব। কাৰণ যদি এজন ৰোগীয়ে পিন্ধি কাঢ়ি দিয়ে এই মাস্কখনৰ ভিতৰ চাইডে হেৰিখিনি লাগি বীজাণুবোৰ লাগি ওলাই আহিব নোৱাৰিব। আৰু নৰ্মেলি কি হয়, এজন মানুহে কাঢ়ি দিলে বা হেৰি কৰিলে 1 মিটাৰমান দূৰলৈ বীজাণুবোৰ ছিটিকি যাব পাৰে। গতিকে সেইকাৰণে যদিহে আপুনি আপোনাৰ ওচৰত থকা ৰোগীখিনিয়ে পিন্ধি থাকে তেতিয়াহ'লে আপুনি মাস্ক পিন্ধাৰ কোনো প্ৰয়োজনীয়তা নাই।